মোৰ চেনেল ভাস্কৰ ব্লগ এণ্ড টেকনলজি চেনেলত স্বাগতম জনাইছোঁ বন্ধুসকল আজি মই আগ্ৰাত আছোঁ আৰু আজি আমি চাবলৈ গৈছোঁ তাজমহল আৰু বহুকেইখন হিষ্টৰিকেল প্লেছ চাবলৈ গৈ আছোঁ গতিকে সম্পূৰ্ণ আপোনালোকক ভিডিঅ'ৰ মাধ্যমেৰে মই দেখুৱাম গতিকে আপোনালোকে স্কিপ নকৰি ভিডিঅ'বোৰ শেষলৈকে চাব গতিকে আহক বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰোঁ এয়া আমি এতিয়া তাজমহল চাবলৈ গৈ আছোঁ আমি ইষ্ট গেটৰ ওচৰতে ৰুম লৈছিলোঁ ইষ্ট গেটৰ পৰা তাজমহল অতি ওচৰ হয় আপোনালোকে যদি কেতিয়াবা তাজমহল ইষ্ট গেটৰ ওচৰত ল'ব চেষ্টা কৰিব ইষ্ট ৱেষ্ট চাউথত চাৰিখন গেট আছে ইষ্ট গেটৰ ওচৰতে টিকেট কাউণ্টাৰটো আছে ইয়াতে 50 টকাকৈ টিকেট লয় চাওক আমি এজন গাইড লৈছিলোঁ এনেকৈ সোমাই যাব লাগে ইয়াতে বহুবোৰ পুৰণি ফটো আছে তাজমহল যেতিয়া নিৰ্মাণ কৰা হৈছিল তেতিয়াৰ পৰা মানে সকলোবোৰ মানে ফটো ইয়াতে আছে তেওঁ আমাক সকলোবোৰ বুজাই গৈ আছিল এনেকৈ ইয়াতে এইখন চাওক 1862ৰ তাজমহলটো কেনেকুৱা আছিল তাৰপিছত 1874 1878 এনেকৈ সকলোবোৰ ফটো ইয়াতে আছে আপোনালোকে হয়তো সকলোৱে জানে যে তাজমহল ভাৰতৰ উত্তৰ প্ৰদেশৰ আগ্ৰা চহৰত অৱস্থিত আৰু ইয়াক মোগল শাসক শ্বাহজাহানে তেওঁৰ পত্নী মুমতাজৰ স্মৃতিত নিৰ্মাণ কৰিছিল আৰু তাজমহলটো বগা মাৰ্বলেৰে নিৰ্মাণ কৰিছিল এইখিনিতে আপোনালোকক এটা কথা জনাওঁ যে প্ৰতি শুক্ৰবাৰে তাজমহল নামাজৰ কাৰণে বন্ধ থাকে আৰু ইয়াত আপোনালোকে মোবাইল ফোন বা কেমেৰা লৈ যাব পাৰে ভিতৰত আৰু তাজমহল যোৱাৰ বেষ্ট টাইমটো হৈছে অক্টোবৰৰ পৰা মাৰ্চৰ ভিতৰত আপোনালোকে যাব পাৰে এয়া আমি এতিয়া ভিতৰলৈ গৈ আছোঁ তাজমহলটো হৈছে পৃথিৱীৰ 7টা বিস্ময়ৰ ভিতৰত এটা তাজমহলক ইউনেস্কোৰ দ্বাৰা বিশ্ব ঐতিহ্য স্থান হিচাপে ঘোষণা কৰা হৈছে আৰু ইয়াক বিশ্বৰ ঐতিহ্য হিচাপে সমগ্ৰ বিশ্বৰ দ্বাৰা প্ৰশংসা কৰা উৎকৃষ্ট মানৱ কৰ্ম বুলি কোৱা হৈছিল এতিয়া মই ইয়াৰে পৰিৱেশটো আপোনালোকক দেখুৱাইছোঁ চাওক কি সুন্দৰ পৰিৱেশ মোগলৰ শাসনকালত প্ৰায় সকলো অট্টালিকা নিৰ্মাণত ৰঙাশিল ব্যৱহাৰ কৰা হৈছিল যদিও শ্বাহজাহানে তাজমহল নিৰ্মাণৰ বাবে বগা মাৰ্বলহে বাছনি কৰিছিল এই বগা মাৰ্বলবোৰ বিভিন্ন কাৰ্ভিং আৰু হীৰাৰে সজোৱা হৈছিল আৰু তাজমহলৰ বেৰবোৰ সজ্জিত কৰা হৈছিল তাজমহলত প্ৰৱেশ কৰাৰ লগে লগে আপুনি এক বেলেগ ধৰণৰ শান্তি অনুভৱ কৰিব আৰু ইয়াতে প্ৰৱেশদ্বাৰত অতি সুন্দৰ সুন্দৰ কথা কিছুমান লিখা আছে তাজমহল হৈছে বিশ্বৰ আটাইতকৈ পচন্দৰ পৰ্যটন কেন্দ্ৰ ই প্ৰতি বছৰে প্ৰায় 7ৰ পৰা 1 নিযুত পৰ্যটকক আকৰ্ষিত কৰে আৰু ইয়াতে যে এই কথাবোৰ দেখিছে এইবোৰ আগতে আলহী আহিলে এইবোৰ আলহীৰ বাবে ব্যৱহাৰ কৰা হৈছিল আৰু যিসকল কাৰিকৰে তাজমহলৰ কাম কৰিছিল তেওঁলোককো ইয়াতে ৰখা হৈছিল আপোনালোকে হয়তো বহুতেই জানে যে আজিকালি চাউথৰ ফালে কিছুমান মন্দিৰত মানে ড্ৰেছ কোড দিছে যেনেকৈ তিৰুপতিত আৰু কিছুমান মন্দিৰত এনেকৈ ড্ৰেছ কোড আছে কিন্তু তাজমহল গ'লে আপোনালোকৰ কোনো ড্ৰেছ কোডৰ প্ৰয়োজন নাই আপোনালোকে যিকোনো ড্ৰেছ ইয়াতে পিন্ধি যাব পাৰে তাজমহললৈ গ'লে আপোনালোকে খোৱা পানী নিজাকৈ লৈ যাব কাৰণ ইয়াৰ ভিতৰত কোনো দোকান নাই আৰু এই চাওক এইখন তাজমহলৰ মুখ্য প্ৰৱেশদ্বাৰ হয় ইয়াৰ ভিতৰেৰে তাজমহললৈ যাব লাগে আমি এতিয়া ভিতৰলৈ গৈ আছোঁ চাওক গেটখন কি ধুনীয়া ধুনীয়াকৈ বনোৱা আছে এইখন ইয়াত আপোনালোকে নিজাকৈ ফটো উঠিব পাৰে নতুবা আপোনালোকে ফটোগ্ৰাফাৰো ল'ব পাৰে কাৰণ ইয়াতে বহুতো ফটোগ্ৰাফাৰ আছে আৰু তেওঁলোকে পাৰ ফটো আপোনালোকৰ 60-70 টকা কৰি লয় ধুনীয়াকৈ সিহঁতে ফটোবিলাক উঠায় আৰু এলবামো লগতে দিয়ে সিহঁতে গতিকে আপোনালোকে তাজমহলৰ স্মৃতি হিচাপে আপোনালোকে ইয়াতে ফটোগ্ৰাফাৰ ল'ব পাৰে নতুবা আপোনালোকে নিজাকৈ ফটো উঠিব পাৰে ইয়াৰ চাৰিওফালে ডিজাইনবোৰ চাওক কি ধুনীয়া ডিজাইন হয় এতিয়া মই আপোনালোকক ভিতৰলৈ লৈ গৈ আছোঁ ভিতৰত লৈ গৈ আপোনালোকক সম্পূৰ্ণ তাজমহলটো আপোনালোকক দেখুৱাম আৰু এই চাওক এইটো হৈছে তাজমহল 1631 খ্ৰীষ্টাব্দত শ্বাহজাহানে তেওঁৰ দ্বিতীয় পত্নী মুমতাজৰ মৃত্যুত গভীৰভাৱে শোকাহত হৈ পৰিছিল আৰু মুমতাজৰ মৃত্যুৰ পিছতে তাজমহল নিৰ্মাণৰ কাম আৰম্ভ হৈছিল ইয়াতে 1648 খ্ৰীষ্টাব্দত এইটো সম্পূৰ্ণ হৈছিল আৰু ইয়াৰ চৌপাশৰ মহল আৰু বাগান 5 বছৰ পিছত তৈয়াৰ হৈছিল সমগ্ৰ তাজমহল 1653 চনত প্ৰায় 320,000 টকা খৰচ কৰি নিৰ্মাণ কৰা হৈছিল আৰু এই নিৰ্মাণত মোগল শিল্পী ওস্তাদ আহমদ লাহৰীৰ অধীনত বহুতো শিল্পীয়ে কাম কৰিছিল
আৰু তাজমহলৰ বিষয়ে এটা উৰা বাতৰি চাৰিওফালে মানে প্ৰচলিত হৈছিল যে তাজমহল নিৰ্মাণৰ পিছত শ্বাহজাহানে শ্ৰমিকসকলৰ হাত কাটি দিয়া বুলি এটা উৰা বাতৰি প্ৰচলিত হৈছিল কিন্তু এইটো সত্য নাছিল আচল সত্যৰ কথাটো হৈছে শ্বাহজাহানে তাজমহল নিৰ্মাণ কৰা শ্ৰমিকসকলক জীৱন দিবলৈ প্ৰতিশ্ৰুতি দিছিল আৰু তেওঁলোকক কাম নকৰিবলৈ পৰামৰ্শ দিছিল তাজমহলৰ কালাৰবিলাক মানে চেঞ্জ হৈ থাকে যেতিয়া মৰ্ণিং সূৰ্য ওলায় তেতিয়া আপোনালোকে দেখিব অকণমান পিংক কালাৰ দেখিব আৰু যেতিয়া আফটাৰনুনত অকণমান মানে হোৱাইট পিয়ৰ হোৱাইট মানে উজ্জ্বল হোৱাইট দেখা পায় আৰু গধূলি ছানছেট হ'লে এইটো অৰেঞ্জ কালাৰৰ নিচিনা হয় আপোনালোকে তাজমহলৰ ওচৰত গ'লে দেখিব ইয়াৰে বেৰবোৰত মানে কিছুমান ধৰক চিম্বল আপোনালোকে দেখিব সেইবোৰ আগতে মানে কেলিগ্ৰাফি কৰা আছিল কেলিগ্ৰাফি মানে হৈছে এইটোবোৰ এইবোৰ মানে কি সুন্দৰভাৱে চিম্বল কিছুমান বিউটিফুল চিম্বল কিছুমান ইয়াতে দিয়া হৈছিল আৰু এইবোৰে কি বুজায় মই আপোনালোকক অকণমান কৈ দিছোঁ বাৰু এইবোৰে এটা শব্দৰ অৱস্থান আৰু খোদিত কৰাৰ বাবে দক্ষতা আৰু কৌশলৰ এক সংহতি যাতে সেইবোৰে সততা সম্প্ৰীতি আৰু এক প্ৰকাৰৰ বংশচন্দ আৰু সৃষ্টিশীল প্ৰদৰ্শন কৰে সেইবাবে ইয়াতে কেলিগ্ৰাফি কৰা হৈছিল আগতে তাজমহলৰ কাষেৰে আপোনালোকে দেখিব যমুনা নদীটো বৈ গৈছে আৰু তাজমহলত চাৰিটা স্তম্ভ আছে এই চাৰিটা স্তম্ভ অকণমান হেলনীয়া হয় কাৰণ যেতিয়া কিবা ধৰক প্ৰাকৃতিক দুৰ্যোগ হ'লে যাতে তাজমহলৰ কোনো ক্ষতিসাধন নহয় সেইকাৰণে অকণমান হেলনীয়াকৈ বনোৱা হৈছিল আৰু ইষ্ট গেটৰ পৰা আপোনালোকে যেতিয়া বাহিৰ ওলাব তেতিয়া আপোনালোকে দেখিব বহুতো শিল্পকলাৰ দোকান দেখাব এইখন চাওক ইয়াতে বহুতো মাৰ্বলৰে তৈয়াৰী ইয়াত বস্তু মানে বনোৱা হৈছে ইয়াতে আৰু এইবিলাক তেওঁলোকে তৈয়াৰ কৰিছে কেলিগ্ৰাফি ইউজ কৰি ইয়াতে দোকানত আমাক তেওঁলোকে দেখুৱাইছে কেনেকৈ কেলিগ্ৰাফি ইউজ কৰি এইবিলাক চাওক বিভিন্ন ধৰণৰ ডিজাইনবোৰ দিয়া হয় সকলোবোৰ ডিটেইলছ তেওঁলোকে আমাক ইয়াতে দেখুৱাইছে আৰু ইয়াৰ ওচৰতে আপোনালোকে দেখিবলৈ পাব কাপোৰৰ দোকানো কিছুমান আছে য'ত নেকি আপোনালোকে দেখিবলৈ পাব বানানা শাড়ী মহিলাসকলৰ বাবে বানানা শাড়ী বেম্বো শাড়ী আৰু পুৰুষসকলৰ বাবে বেম্বো কুৰ্তা বানানা কুৰ্তা এনেকুৱা বিভিন্ন ধৰণৰ তৈয়াৰী বাঁহেৰে তৈয়াৰী বা কলেৰে তৈয়াৰী আপোনালোকে কাপোৰ দেখিবলৈ ইয়াত পাব আৰু ইয়াৰ দামবিলাকো বহুত মানে কম হয় আগ্ৰাৰ প্ৰিয় চুৰিছে পেঠা এইটো মানে ইয়াতে বহুত জনপ্ৰিয় হয় পেঠা এইটো সাধাৰণতে কোমোৰাৰে বনোৱা হয় আৰু হোৱাইট পাম্পকিনেৰে বনোৱা হয় বিভিন্ন ধৰণৰ শ্বেপত এইটো বনোৱা হয় আৰু বিভিন্ন ধৰণৰ ফ্লেভাৰ দি এইটো বনায় খাই বহুত ভাল লাগে এইটো আৰু ইয়াত এইটো বহুত প্ৰচলিত এই ভিডিঅ'টিৰ মাধ্যমেৰে মই আপোনালোকক সম্পূৰ্ণ ইনফৰ্মেশ্যন আগ্ৰাৰ তাজমহলৰ বিষয়ে দিলোঁ গতিকে আপোনালোকে যদি ভাল পালে ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্রাইব কৰি দিব আৰু পিছৰ ভিডিঅ'বিলাক মই আপোনালোকক দেখুৱাম নেক্সট ভিডিঅ'টো আগ্ৰা ৰেড ফৰ্টৰ ওপৰত দেখুৱাম তাৰপিছত আপোনালোকে চিকান্দ্ৰা বুলি এঠাইলৈ গৈছিলোঁ চিকান্দ্ৰাৰ ওপৰত এটা ভিডিঅ' বনাম পাৰ্ট ওৱান পাৰ্ট টু পাৰ্ট থ্ৰী এনেকৈ ভিডিঅ'বোৰ বনাই যাম গতিকে আপোনালোকে সকলোবোৰ ভিডিঅ' চাব বুলি আশা ৰাখিলোঁ ইয়াতে হোটেলৰ সুন্দৰ সুবিধা আছে আপোনালোকে ইষ্ট গেটৰ ওচৰত বহুতো হোটেল পাই যাব আপোনালোকে আগতীয়াকৈ বুকিং কৰিব পাৰে নতুবা ইয়াতে আহি পেলাই আপোনালোকে বুক কৰি ল'ব পাৰে আগ্ৰাত পানী লুণীয়া হয় কাৰণ যমুনা নদীখন ওচৰতে আছে কাৰণে পানীবোৰ লুণীয়া হয় ইয়াতে আমি যিখন হোটেলত আছিলোঁ তাৰো পানী লুণীয়া হয় গতিকে আপোনালোকে খোৱা পানীটো আপোনালোকে দোকানৰ পৰা কিনি ল'ব পাৰে ৱাটাৰ বটল মিনাৰেল ৱাটাৰ বটল আপোনালোকে ইয়াতে পাব আপোনালোকে যদি কেতিয়াবা আগ্ৰালৈ যাব বিচাৰে আৰু যদি কিবা হেল্প লাগে তেতিয়াহ'লে মোক কণ্টেক্ট কৰিব পাৰে মই ইনষ্টাগ্ৰাম লিংকটো আপোনালোকক ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম গতিকে আপোনালোকে মোক ইনষ্টাগ্ৰামৰ জৰিয়তে কণ্টেক্ট কৰি ল'ব পাৰে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ